থাকাই বর পাতনি নহয় নহয় অবতার কৃষ্ণ অথবা রাম তেজর সিয়াহিরে লিখে যি মৃত্যুর দাস্তান নাম তার পরখুরাম এই পরখুরামর কথারে শিরাশির করা মানুষ সিলাই করিবলৈ স্বয়ং বিধাতাইও কনফিউজ হৈ যায় হরক নরক সকলো মিছা টকারে টকা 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 কেবল টকা টকা থাকিলে নরকৰ পৰা হৰগৰৈ সুনৰ জখলা খজাই নব পাৰি আৰু নাৰীৰ যুতিটো দেৱতাৰ পৰা ওপৰলৈ মহাকাব্যিক যুগৰ পৰা আধুনিক যুগলৈ টিআৰ পি এতিয়ালৈকে ডাউন হোৱা নাই বাঘৰ সন্মুখত থিয় হোৱা চিকাৰে ভালদৰে জানে কিদৰে তাৰ নখ দাঁত উভালি চাৰ্কাছত নচুৱাব হৃদয় উজাৰি ভাল পাওঁ প্ৰেয়সী মই পৰশুৰামৰ প্ৰেয়সী আরে নদীতা নদীতা উপত্যকাত প্ৰেমৰ গোলাপ নুফুলে আপুনি মোৰ সপোন মোৰ প্ৰেম তোমাৰ প্ৰেমক মই প্ৰত্যক্ষণ কৰিলো মই কেৱল আপোনাৰ প্ৰিয়সী এয়া তোমাৰ ভণ্ডামী এয়া মোৰ প্ৰেম একৈশবাৰ পৃথিৱী প্ৰদক্ষিণ কৰি পৰশুৰামে খৰ্য নিধন কৰাৰ পাছতো ধৰ্মশাস্ত্ৰত পৰশুৰামক হত্যাকাৰী বুলি কোৱা হোৱা নাই আগবাঢ়া পৰশুৰাম আগবাঢ়া থমকি নৰবা তোমাক প্ৰেম আৰু বিশ্বাসেৰে ধুৱাই দিবলৈ আজীৱন তোমাৰ লগত থাকিব তোমাৰ প্ৰেয়সী আগবাঢ়া আত্মাৰ মৰণ নাই মৃত্যু হয় কেৱল শৰীৰৰ মই কেৱল নিয়তিৰ আজ্ঞা বাহি বৃত্ত এই পৰশুৰামে কেতিয়াও সাপ মাৰি নেগুৰত বিহ নেৰে প্ৰমাণ লাগিব প্ৰমাণ হা চোৰৰ মূৰত পাখি কঁঠাল চোৰৰ এঠাই সাক্ষী প্ৰমাণ অচিৰেই উলিয়াই লওঁ আহক বাৰিষা কাটক পাত ৰৈ যা ভিনিহি খাই যা ভাত এই শুকুলা ৰং যন্ত্ৰণা কাটৰ মেঘৰ বৰণ অকাল পৈধৰ যন্ত্ৰণাত ভাঙি যোৱা হৃদয়ত ৰামধেনু নাখাজে পৰশুৰাম হাত জোৰ কৰিছো পৰশুৰামক তুমি অকলশৰীয়া নকৰিবা পৰশুৰাম নহয় খেলা খতম মিষ্টাৰ পৰশুৰাম এতিয়া তোৰ ঠিকনা অন্ধকাৰ কাৰাগাৰ ঘৃণা আৰু যন্ত্ৰণাই সুখিত জনৰ জন্ম দিয়া অস্ত্ৰপাত তোৰ কুঠাৰতকৈ বহু বেছি শক্তিশালী পৰশুৰাম যেতিয়া যেতিয়া জীৱনে কয় যা যা তেতিয়া কবৰে মাতে আহ আহ